নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নিপেন্স ব্লগলৈ। আৰু এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে ঘোষণা কৰা হ'ব, দিন ঘোষণা কৰা হৈছে, আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ চতুৰ্থ বৰ্গৰ যি ফলাফল, সেই ফলাফল কাইলৈ ঘোষণা কৰা হ'ব। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আপোনালোকক দিব বিচাৰিছোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে এই মুহূৰ্তত জনাইছে যে কাইলৈ চতুৰ্থ বৰ্গৰ যি পৰীক্ষা, সেই পৰীক্ষাৰ ফলাফলসমূহ ঘোষণা কৰা হ'ব। আৰু সময় তেওঁৰ টুইটত ইতিমধ্যে দেখিবলৈ পোৱা যোৱা নাই, তেওঁ উল্লেখ কৰা নাই কিমান সময়ত ফলাফল দিয়া হ'ব। হয়তো ৰাতিৰ ভাগতো ফলাফল দিব পাৰে। আৰু এই মুহূৰ্তত আপোনালোকক সেইটো দেখুৱাইছোঁ। মুখ্যমন্ত্ৰীয়ে টুইটত লিখিছে, আই এম হেপি টু ইনফৰ্ম ডেট আসাম ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ ফ'ৰ পষ্ট ইজ এনাউন্সিং ইটছ ৰিজাল্ট ফৰ ৰিটেন টেষ্ট অন 18 October 2020. I hope this transparent process will provide the youth of Assam an opportunity to serve the state. তেওঁ এনেদৰে লিখি ঘোষণা কৰিছে যে কাইলৈ চতুৰ্থ বৰ্গৰ যি পৰীক্ষা, সেই পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে 600,000তকৈ অধিক পৰীক্ষাৰ্থীয়ে তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে। আৰু তাৰ মাজত কিমানজনে পাছ কৰে সেয়া কাইলৈ দেখিবলৈ পোৱা যাব। এই মুহূৰ্তত ডাঙৰ খবৰ আপোনালোকক জনাইছোঁ, কাইলৈ ঘোষণা কৰা হ'ব চতুৰ্থ বৰ্গৰ ফলাফল।